যোৱা 19 তাৰিখে আমাৰ বেংকৰ পৰা এটা ইনফৰমেশ্যন আহিছিলে যে এটা পাৰ্টিকুলাৰ একাউণ্টত মানে খুব আনইউজুৱেল ট্ৰেঞ্জেকশ্যন কিছুমান পাইছিলে প্ৰায় 65 লাখৰ। তেওঁলোকে সেইটো ডেবিট ফ্ৰিজ কৰি দিলে। ডেবিট ফ্ৰিজ কৰাৰ পিছত আমাক এখন তেওঁলোকে এফ আই আৰ দিলে। তাৰপিছত আমি সেই একাউণ্টৰ যিজন গৰাকী তেওঁক আমি আটক কৰোঁ। তেওঁৰ নাম নূৰ হাফিজ। তেওঁক আটক কৰি আমি তদন্তত আগবাঢ়োঁ। কেছ এটা ৰেজিষ্টাৰ কৰি আমাৰ নিৰঞ্জন দাস কেছটোৰ আয়োগ ইনভেষ্টিগেটিং অফিচাৰ। তাৰপিছত আমি এই সংক্ৰান্তত দেখিছোঁ যে বহুতখিনি ফাইনেন্সিয়েল ফ্ৰড ইয়াত বহুতখিনি হৈছে। 65 লাখ টকা যোৱা জাষ্ট কিছুদিনতে ট্ৰেঞ্জেকশ্যন হৈছে 65 লাখ টকা প্ৰায় তাতকৈ অলপ বেছি। তাৰপিছত ইতিমধ্যে আমি তদন্ত আৰম্ভ কৰিছোঁ। আমি তেওঁক ফৰৱাৰ্ড কৰিছোঁ অনাৰেবল কোৰ্টত। আসামিজনক ফৰৱাৰ্ড কৰি আমি আকৌ কাষ্টডিত লৈছোঁ। সোধা পোছা চলি আছে। এইটো খুব মানে এটা খুবেই মানে খুব চালাক যেন লাগিছে আমাৰ যিসকল একিউজ আছে। 8-8জনক আমি এতিয়ালৈকে চিনাক্ত কৰিছোঁ। তেওঁলোকৰ অভিযান চলাইছোঁ। আশা কৰিছোঁ সোনকালে ধৰা পৰিব। তেওঁলোকে বস্তুটো মডাছ অপাৰেণ্ডেটো অলপ বুজাই পালেও টান। যিটো ধৰণে তেওঁলোকে কামটো কৰিছে, তেওঁলোকে যিটো একিউজ দিয়ে প্ৰথমতে এই ৱৰ্ক ফ্ৰম হোম এনেকুৱা ধৰণৰ কিছুমান মেছেজ আহে। সেই মেছেজত এটা লিংক দেখাই পায়। লিংকত ক্লিক কৰি তাত সোমাইছিলে। তাৰপিছত এটা হোৱাটছএপ নাম্বাৰৰ লগত লিংক কৰি পেলাই তেওঁ ক'লে আপোনাৰ একাউণ্টটো মানে কিছুমান অফাৰ দিলে একাউণ্টটো তেওঁলোকৰ লগত মানে হস্তগত কৰিবৰ কাৰণে এটা ভিডিঅ' কৰিব লাগে। তেওঁৰ যিটো এটিএম কাৰ্ড আছে এটিএম কাৰ্ডটো কাটি সেই ভিডিঅ'টো সেই হোৱাটছএপ নাম্বাৰত পঠাব লাগে, এক নম্বৰ। তাৰপিছত তেওঁলোকৰ ফোন নাম্বাৰটো KYC-ত দি দিয়া যায়। তাৰপিছত গোটেই একাউণ্টৰ মানে অপাৰেশ্যনটো তেওঁলোকে হস্তগত কৰি লয়। আৰু এওঁ কি হয়, এওঁ কেইটামান সপ্তাহত 300 টকা, প্ৰায় 333 টকা এনেকুৱা ধৰণৰ কিছুমান কমিছন পায়। সেই কমিছনটো এটা পৰ্টেলৰ পৰা তেওঁৰ একাউণ্টত জমা হয়। সেই তাৰপিছত তেনেকৈ তাৰপিছত তেওঁ আৰু এটা অফাৰ আছে। তেওঁক পিছত সেই কোম্পানীটোৱে এমাজন ছেলছ প্ৰমটিং স্কিম বুলি এটা আছিলে, তেওঁলোকে ইয়াক আসামিজনক কৈছে যে তুমি আৰু একাউণ্ট খোলোৱা। তেনেকৈ তেওঁ আৰু 8টামান একাউণ্টৰ তথ্য আমি ইতিমধ্যে লাভ কৰিছোঁ। সেই একাউণ্ট খোলাৰ প্ৰত্যেকটো একাউণ্টৰ বিনিময়ত তেওঁ এটা নিৰ্দিষ্ট এমাউণ্টত তেওঁ কমিছন পায়। আৰু যাৰ যাৰ একাউণ্ট খুলিছে তেওঁলোকে মানডে সোমবাৰে সোমবাৰে 167 ৰুপিজ তেওঁলোকৰ একাউণ্টত সোমায়। এতিয়ালৈকে আমি এইখিনিয়ে কৰিছোঁ। এইটো এটা ডাঙৰ ফাইনেন্সিয়েল ফ্ৰড। কানাড়া বেংক, আমি ইতিমধ্যে বেংকক আমাৰ মঙ্গলদৈ ব্ৰাঞ্চ ইতিমধ্যে আমি হেৰি দিছোঁ, ৰিকুৱেশ্যন দিছোঁ। যিবিলাক ছাছপিচিয়াছ মানে ট্ৰেঞ্জেকশ্যন, যিবোৰ একাউণ্ট নাম্বাৰ আছে য'ত বেছি ধৰণৰ টকা হৈছে, অসমৰ নাম্বাৰ আমি পোৱা নাই, সেইখিনি ডিটেইল বিচাৰি আমি ইতিমধ্যে বেংকক নটিছ দিছোঁ। আশা কৰিছোঁ সেই নটিছখিনি ৰিপ্লাই পোৱাৰ পিছত আমি কিছু আগবাঢ়িব পাৰিম। এইটো যোৱা কিছুদিন, যোৱা প্ৰায় 2 মাহৰ ভিতৰৰ ঘটনা। তেওঁৰ একাউণ্টটো ফ্ৰিজ কৰা হৈছে, হয়, ডেবিট ফ্ৰিজ। তেওঁ খাৰপ দিয়া কিছুমান পাইছোঁ আমি ট্ৰেঞ্জেকশ্যন যিটো হিষ্ট্ৰী, একাউণ্ট নম্বৰটো সেইখিনি কালেক্ট কৰিছোঁ। সেই হিষ্ট্ৰীটো আমি তাৰে ছাছপিচিয়াছ কিছুমান একাউণ্ট নম্বৰ আমি বেংকক দিছোঁ যে সেইখিনি ডিটেইল লাগে, এই ট্ৰেঞ্জেকশ্যনটো ক'ত হৈছিলে, কাৰ একাউণ্টত। কিন্তু আমাৰ লাগিছে অসমৰ বাহিৰত হ'ব খুব সম্ভৱ। তেওঁ ফিজিকেলি দেখা নাই বুলি কৈ আছিলে। তেওঁ নাই, গোটেই কথাখিনি হোৱাটছএপত হয়, ফিজিকেল মানে কথা বতৰা নহয়। আমাৰ লাগিছে বাহিৰৰ মানুহ জড়িত আছে, এইটো অসমৰ বাহিৰত। আৰু বাকী হ'ব পাৰে। ইতিমধ্যে আমি আমাৰ এছ পি ছাৰো CID-ৰ লগতো কথা পাতিছে গুৱাহাটীৰ, তো মানে আমাৰ টেকনিকেল ছাপৰ্টৰ কাৰণে। আৰু কেছটো একদম চালুকীয়া অৱস্থাত আছে এতিয়া। আশা কৰিছোঁ অলপ কিছুদিনৰ ভিতৰত আমি ক্ৰেক কৰিবলৈ সক্ষম হ'ম। আছে আছে কেছ নম্বৰটো 340/22 IPC Section 120B 419-420-406-486-471 IPC। সেইটোৱে এতিয়া আমাৰ উলিয়াব বাকী আছে। ইনকামটো জেনেৰেট ক'ৰ পৰা হৈছে সেই বস্তুটোৱে উলিয়াব বাকী আছে। এটা এতিয়াই ক'ব নোৱাৰিম, কিন্তু আমি তদন্ত আগবাঢ়িম। যদি হয় আমি নিশ্চয় আগবাঢ়ি যাম। যিমান দূৰলৈকে পৰা যায়, যিমান দূৰ পেনিট্ৰেট কৰিব পাৰোঁ আমি কৰিম। এইটো কেছত আমি খুবেই ছিৰিয়াছলি লৈছোঁ।
নাই, বেংকৰ কিছুমান সীমাবদ্ধতা আছে বুলি জনাইছে। আজি আমি তেওঁলোকক দিছোঁ ৰিটাৰ্ণ, আৰু কাইলৈ আমাৰ অফিচাৰ যাব বেংকত, কথা পাতিব ফেচ টু ফেচ। সেইখিনি আমি কালেক্ট কৰিবলৈ আমি চেষ্টা কৰিছোঁ তেওঁ মোবাইল নাম্বাৰৰ পৰা, বিভিন্ন তথ্য কাৰ কাৰ লগত কথা বতৰা পাতে যোৱা কিছুদিন ধৰি, সেই সকলোখিনি আমি এনালাইজ কৰিম।